আস্থাই হাহাকাৰ লগাইছে যোৰহাটৰ অবৈধ সুৰা ব্যৱসায়ী। সুৰা ব্যৱসায়ীৰ মূৰৰ কামোৰণি ডি এছ পি নন্দিনী কাকতি। সুৰাৰ ঘাটিত প্ৰতিনিশাই চলিছে অভিযান। সুৰা ব্যৱসায়ীক নাকি লগাব আৰক্ষীৰ আস্থাই। যোৰহাট চহৰৰ মাজমজিয়াত আবকাৰী বিভাগৰ নাকৰ তলতেই চলিছে অবৈধ সুৰাৰ ব্যৱসায়ী। কিন্তু বিগত এসপ্তাহে যোৰহাট আৰক্ষীৰ মহিলা ডি এছ পিৰ নেতৃত্বত অবৈধ সুৰাৰ ঘাটিত চলিছে অভিযান। যোৰহাট নগৰত অবৈধ সুৰাৰ ব্যৱসায় চলাই মাহিলী লাখ লাখ টকা উপাৰ্জন কৰা সুৰা ব্যৱসায়ীক নাকি লগাবলৈ গঠন কৰা হৈছে আৰক্ষীৰ আস্থা গোট। বিভিন্ন স্থানত অভিযান চলাই জব্দ কৰিছে লাখ লাখ টকাৰ অবৈধ সুৰা। শুনিলে আচৰিত হ'ব, সুৰা ব্যৱসায়ৰ অনুজ্ঞাপত্ৰ নোহোৱাকৈ একাংশ ব্যৱসায়ীয়ে পাণ তামোল দোকান খুলি মাহিলী উপাৰ্জন কৰে প্ৰায় ডেৰ লাখ টকা। পাছে নাইকিয়া নাই হোৱা মানে কমি গৈছে বুলি ক'ব পাৰোঁ। এতিয়াখিনি এক্সাইজেও নিজৰ কাম কৰি আছে, নকৰা নহয়। এতিয়া যিহেতু এইটো ইমান বছৰৰ পৰা চলি আছে, এতিয়া ক'ৰবাত যদি এক্সাইজ গৈছে ক'ৰবাত আমি গৈছোঁ। কেৱল সেয়াই নহয়, আৰক্ষীয়ে উচ্ছেদ কৰা ব্যৱসায়িক প্ৰতিষ্ঠান পুনৰ খুলি চলাইছে সুৰাৰ ব্যৱসায়। কিন্তু এই সকলোবোৰ দেখিও চকু মুদা গুলিৰ ভাৱত যোৰহাটৰ আবকাৰী বিভাগ। যোৰহাট আৰক্ষীয়ে অবৈধ সুৰাৰ বিৰুদ্ধে চলোৱা অভিযানত সৰ্বসাধাৰণে জনাইছে আদৰণি। বুকতে হওক বা চব জেগাতে আমি এতিয়া মই স্প্ৰেড কৰি দিছোঁ মোৰ ফোন নম্বৰটো, নিজৰ মোৰ পাৰ্চনেল নম্বৰ। সেইটো মোলৈ ফোন আহিব, মই উঠাম, কাৰো নাম আমি নকওঁ কোনে ফোন কৰিছে কোন ঠাইৰ পৰা। কিন্তু ইনফৰ্মেশ্যন পোৱাৰ লগে লগে, যেনেকৈ আজি ধৰক ইয়াত দুদিন হৈছে খোলা, গম পোৱাৰ লগে লগে আজি আমি আহিছোঁ, আহি লগে লগে ডেষ্ট্ৰয় কৰিছোঁ। যদিও আমি আগতে বন্ধ কৰিছোঁ আৰু কোনোবাই যদি সাহসো কৰিছে আকৌ খুলিবলৈ, আমি সেই জেগাত হাৰি যাব নোৱাৰি যিহেতু আস্থা নম্বৰ চবতে আছে। সুৰা বিৰোধী অভিযানত সহায় হোৱাকৈ যোৰহাট আৰক্ষীয়ে ছ'চিয়েল মিডিয়া যোগে বিচাৰিছে জনসাধাৰণৰ সহায়। প্ৰশ্ন হৈছে, সৰু সৰু ব্যৱসায়িক প্ৰতিষ্ঠানত সুৰা ব্যৱসায় চলোৱাৰ ব্যৱসায়ীক কিয় নাকি লগাব নোৱাৰে আবকাৰী বিভাগে? যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।